এতিয়া আছো আৰু এটা বিজেম দাদা আছে লগতে, দাদাৰ নামটো এবাৰ কৈ দিলে ভাল পাম। মোৰ নামটো ইমু। দাদাৰ নামটো হৈছে ইমু। দাদাই আমাৰ অকণমান আজি অলপমান বজাই শুনাব, কি কি বজাই দাদাই জানে আৰু, অলপমান চাই লাগে। লাউ খোলা মানে জাতি লাউ, জাতি লাউ খোলা। বিন আৰু এইটো পিছফালটো চাবলগীয়া, এইটো হৈছে নাৰিকলৰ খোলা, এয়া হৈছে বেঙৰ চাল মানে ভেকুলী চাল যোনটো খায় যে, যোনটো খায় সেইটোৰ হয়। আৰু এয়া হৈছে ঘোঁৰাৰ নেজ, আৰু এইডাল আমৰ কাঠ।
এইবার আমি শুনিম পেঁপা। এইফালে ভাল লাগিলে এইটো চাই, মানে যোনটো বতাহৰ যোনটো কোবনি দিলে ন, বহুত ধুনীয়া আৱাজ। খাওঁ বেল যে, এই বেলটো হয় তো ইয়াত প্ৰায়ভাগ নাৰিকলৰ খোলা, বেলৰ খোলা বা আদি কৰি তেনেকুৱা বিভিন্ন ধৰণৰ যোনটো নেদেখা বস্তু দেখিছো আকৌ আজি দেই। এইটো জাতিলাও খোলা, এয়া হৈছে জাতিলাও খোলা, জাতিলাওৰ খোলাৰ পৰা বনাইছে এইটো, দেখিছে নহয়। তো অকণমান এইখিনি ফাট খাইও গৈছে, তো বেছিকৈ হেঁচিলে এইটো চাগে ভাগি যাব। দেখাইছোঁ কেনেধৰণে ইয়াত আছে বস্তুখিনি, তো দাদাই আমাক ভালদৰে দেখালে আৰু দাদালৈ ধন্যবাদ থাকিলে আমাক ইমানখিনি বজাই দেখুৱাৰ বাবে। আৰু ইয়াকে ক'লোঁ, আৰু ভিডিঅ'টো কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব, যদি ভাল লাগিছে লাইক কৰিব, যেনে যদি চেনেলটোলৈ নতুন কৰিছে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব, আৰু মৰম দিব সকলোৱে, আৰু কষ্ট কৰি গৈছোঁ সকলোৱে ছাপোৰ্ট কৰি যাব, আৰু দাদালৈ ধন্যবাদ থাকিলে সকলোৱে, থেংক ইউ।